নমস্কাৰ। আজি আকৌ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তু লৈ। এই নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰি মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। কাৰণ আপোনালোকৰ মন্তব্য বা কমেণ্টটো বৰ গুৰুত্বপূৰ্ণ মোৰ কাৰণে। ধন্যবাদ। আজিৰ বিষয়বস্তুটো হৈছে ঘৰ ভাড়া। বহুত লোকৰ নিজৰ ঘৰ থকাৰ উপৰিও ঘৰ ভাড়ালৈ দিয়ে। এই ঘৰ ভাড়ালৈ দিবলৈ যাওঁতে যিজন ভাড়াতীয়া আপোনাৰ থাকিব ঘৰটোত, তেওঁক আমি টেনেণ্ট বুলি কওঁ। এই টেনেণ্টক ঘৰ ভাড়া দিবলৈ যাওঁতে এখন ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্ট লাগে। যদি এই ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্টখন যদি নকৰে, তেতিয়াহ'লে কেনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে, এই বিষয়ে মই চমুকৈ আজি আলোচনা কৰিম। ধৰি লওক আপুনি এটা ঘৰ ভাড়ালৈ দিছে, ভাড়াতীয়া আহি থাকিবলৈ লৈছে আৰু আপুনি কোনো ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্ট কৰা নাই। তেতিয়া আৰু ভাড়াতীয়াও বৰ ইণ্টাৰেষ্টেড নহয় ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্টখন কৰাৰ ক্ষেত্ৰত। ভাড়াতীয়াও নিজৰ ইচ্ছা দেখুওৱা নাই আৰু ঘৰটোৰ মালিকেও যোনে ভাড়া দিছে তেওঁ বৰ ইচ্ছা দেখুওৱা নাই ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্টখন কৰাৰ ক্ষেত্ৰত। যদি তেনেকুৱা হয়, যদি কোনো ধৰণৰ ৰেণ্ট এগ্ৰিমেণ্ট নাই, ৰেজিষ্টাৰটো নহয়, ৰেণ্ট এগ্ৰিমেণ্টটো নাই, তেতিয়াহ'লে টেনেণ্টে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। যদি ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্ট নাই আৰু আপুনি ঘৰটো ভাড়ালৈ লৈছে আৰু ভাড়াতীয়া হিচাপে আছে, তেতিয়াহ'লে 1 নম্বৰ প্ৰব্লেমটো আপোনাৰ হ'ব। এই প্ৰব্লেমটো ফেচ কৰিব ভাড়াতীয়াই, অৰ্থাৎ টেনেণ্টজনে। 1 নম্বৰ প্ৰব্লেমটো হৈছে, যিটো সমস্যা তেওঁ ফেচ কৰিব, সেইটো হৈছে দি লেণ্ডলৰ্ড কেন আস্ক দি টেনেণ্ট টু এভিক্ট দি প্ৰপাৰ্টি এনি টাইম। যিকোনো সময়তে লেণ্ডলৰ্ডে সেই ভাড়াতীয়াজনক ঘৰটো খালী কৰিবৰ কাৰণে ক'ব পাৰে। দি লেণ্ডলৰ্ড কেন ইনক্ৰিজ দি ৰেণ্ট এনি টাইম। যিকোনো সময়তে লেণ্ডলৰ্ডজনে ভাড়া বৃদ্ধি কৰিব পাৰে। এ টেনেণ্ট কেনট এপ্লাই ফৰ টেক্স এক্সেম্পশ্যন। টেক্সৰ পৰা ৰেহাই পাবলৈও তেওঁ কিন্তু এপ্লাই কৰিব নোৱাৰে যদি ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্ট নাই। ৰেণ্ট এগ্ৰিমেণ্ট ইজ এন এডমিছিবল পিচ অফ এভিডেন্স ইন দি কোৰ্ট। ৰেণ্ট এগ্ৰিমেণ্ট যিখন থাকে সেইখন এভিডেন্স হিচাপে কোৰ্টত আপুনি দাখিল কৰিব পাৰে। ইন কেছ অফ ডিছপুট between the landlord and the tenant can present the rent agreement as valid proof. যদি কিবা গণ্ডগোল লাগে বা কিবা ডিছপুট হয় ভাড়াতীয়া আৰু মালিকৰ মাজত, অৰ্থাৎ লেণ্ডলৰ্ডৰ মাজত, তেতিয়াহ'লে টেনেণ্টে ৰেজিষ্টাৰ্ড যিখন ৰেণ্ট এগ্ৰিমেণ্ট থাকে সেইখন তেওঁ কোৰ্টত প্ৰেজেণ্ট কৰিব পাৰে এজ এ ভেলিড প্ৰুফ হিচাপে। গতিকে আপোনালোকে এইটো কথা মনত ৰাখিব, ঘৰটো ভাড়া দিবলৈ যাওঁতে সদায় ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্ট এখন কৰি ল'ব। আৰু যদি কৰি নলয়, তেতিয়াহ'লে টেনেণ্টে ভাড়াতীয়াজনৰ কিছুমান সমস্যাৰ সন্মুখীন হ'ব পাৰে। মই আকৌ এবাৰ কৈ দিছোঁ, দি লেণ্ডলৰ্ড কেন আস্ক ইউ টু এভিক্ট দি প্ৰপাৰ্টি এনি টাইম। যিকোনো সময়তে লেণ্ডলৰ্ডে আপোনাক প্ৰপাৰ্টিটো এৰি দিবৰ কাৰণে ক'ব পাৰে আৰু যিকোনো সময়তে লেণ্ডলৰ্ডজনে ভাড়াটো বৃদ্ধি কৰিব পাৰে আৰু আপুনি টেক্স এক্সাম্পশ্যনৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। আৰু যদি কিবা ডিছপুট হয়, তেতিয়াহ'লে আপুনি এজ এ ভেলিড প্ৰুফ হিচাপে আপুনি প্ৰমাণ কৰিবলৈ একো ডকুমেণ্টেই আপোনাৰ হাতত নাথাকিব বা নাই। অৰ্থাৎ ৰেণ্ট এগ্ৰিমেণ্ট ইজ এন এডমিছিবল পিচ অফ এভিডেন্স ইন দি কোৰ্ট বুলি কৈছে। সেইকাৰণে যদি আপুনি ৰেণ্ট এগ্ৰিমেণ্টখন নাথাকে, তেতিয়াহ'লে আপুনি এখন এভিডেন্স হিচাপে কোৰ্টত দিবলৈ একোৱেই নাথাকিব ডিছপুটৰ ক্ষেত্ৰত। এতিয়া লেণ্ডলৰ্ডে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে যদি ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্ট নাথাকে, তেতিয়াহ'লে লেণ্ডলৰ্ডে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব। ইন কেছ অফ এনি প্ৰপাৰ্টি ডেমেজ, দি লেণ্ডলৰ্ড কেনট ফ'ৰ্চ দি টেনেণ্ট টু পে ফৰ দি ছেইম।
যদি প্ৰপাৰ্টিটো কিবা ডেমেজ কৰে টেনেণ্টজনে বা ভাড়াতীয়াজনে, তেতিয়া কিন্তু লেণ্ডলৰ্ডে ফ'ৰ্চ কৰিব নোৱাৰিব ভাড়াতীয়াজনক যে সেই ডেমেজটো ঠিক কৰি দিবৰ কাৰণে। এ টেনেণ্ট কেন ভেকেট দি প্ৰপাৰ্টি এনি টাইম। ভাড়াতীয়াজনে যিকোনো সময়তে ঘৰটো খালী কৰি দিব পাৰে, লিভিং দি লেণ্ডলৰ্ড উইদাউট এ টেনেণ্ট আনটিল হি ফাইণ্ডছ এ নিউ ওৱান। অৰ্থাৎ লেণ্ডলৰ্ডৰ সমস্যাটো হ'ব টেনেণ্টজনে যিকোনো সময়তে ঘৰটো খালী কৰি দিব পাৰে যদি ৰেণ্ট এগ্ৰিমেণ্টখন নাথাকে। ইফ এ টেনেণ্ট ডিফল্টছ ইন পেয়িং ৰেণ্ট অন টাইম, দি অ'নাৰ কেনট ইম্প'জ এনি ফাইন অন দি টেনেণ্ট উইদাউট এন এগ্ৰিমেণ্ট ডেট স্পেচিফাইজ দি পেনাল্টি এমাউণ্ট ইন কেছ অফ এ পে'মেণ্ট ডিফল্ট। যদি ৰেণ্ট এগ্ৰিমেণ্টখন নাথাকে আৰু যদি ভাড়াতীয়াজনে বা টেনেণ্টজনে যদি সময়তে ৰেণ্ট নিদিয়ে, তেতিয়াহ'লে অ'নাৰে কিন্তু ফাইন ইম্প'জ কৰিব নোৱাৰে টেনেণ্টজনৰ ওপৰত, কাৰণ তেওঁৰ এগ্ৰিমেণ্টেই নাই। কাৰণ এগ্ৰিমেণ্টত স্পেচিফাই কৰি দিয়া থাকে যদি ডিফল্ট হয় তেতিয়াহ'লে কি পেনাল্টি হ'ব পাৰে বা কি ফাইন দিব লগা হ'ব পাৰে। যদি এগ্ৰিমেণ্টখনেই নাথাকে তেতিয়াহ'লে ৰেণ্টটো যদি ডিফল্ট থাকে তেতিয়াহ'লে মালিকজনে বা লেণ্ডলৰ্ডজনে কিন্তু ভাড়াতীয়াক ফাইন দিবৰ কাৰণে ইম্প'জ কৰিব নোৱাৰে। ইয়াৰ পিছৰ সমস্যাটো হ'ল, ইফ এ ডিছপুট এৰাইজ বিটুইন দি টেনেণ্ট এণ্ড লেণ্ডলৰ্ড, এ ৰেণ্ট এগ্ৰিমেণ্ট ইজ এন এডমিছিবল পিচ অফ এভিডেন্স that the landlord can present in the court. যদি ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্টখন নাথাকে আৰু কিবা ডিছপুট হ'ল টেনেণ্ট আৰু লেণ্ডলৰ্ডৰ মাজত, তেতিয়াহ'লে পিচ অফ এভিডেন্স হিচাপে লেণ্ডলৰ্ডে কোৰ্টত প্ৰেজেণ্ট কৰিবলৈ একোৱেই নাথাকিব। অৰ্থাৎ এ ৰেণ্ট এগ্ৰিমেণ্ট ইজ এন এডমিছিবল পিচ অফ এভিডেন্স ডেট দি লেণ্ডলৰ্ড কেন প্ৰেজেণ্ট ইন দি কোৰ্ট। যিটো টেনেণ্ট যিটো এগ্ৰিমেণ্ট থাকিব, টেনেণ্টৰ লগত যিটো এগ্ৰিমেণ্ট থাকিব, যাক আমি ৰেণ্ট এগ্ৰিমেণ্ট বুলি কওঁ, সেইখন নাথাকিলে আপুনি কিন্তু কোৰ্টত ডিছপুট লাগিলে বা ডিছপুট হ'লে পিচ অফ এভিডেন্স হিচাপে একো দাখিল কৰিব নোৱাৰিব কোৰ্টত। চমুকৈ ক'বলৈ গ'লে ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্টখন অতি লাগতিয়াল ভাড়াতীয়াৰ কাৰণেও আৰু মালিকৰ কাৰণেও, অ'নাৰজনৰ কাৰণেও আৰু লেণ্ডলৰ্ডজনৰ কাৰণেও। আৰু যদি ৰেজিষ্টাৰ্ড ৰেণ্ট এগ্ৰিমেণ্ট নাথাকে কি সমস্যাসমূহ হ'ব সেইসমূহ মই অলৰেডি আপোনালোকৰ আগত উল্লেখ কৰিলোঁ। আৰু মই ভাবোঁ এই আলোচনাৰ পৰা যিসকলে মোৰ চেনেলটো চাই আছে তেওঁলোকে অলপ হ'লেও উপকৃত হৈছে বুলি মই আশা কৰিছোঁ। আৰু যিসকল ভাড়াতীয়াই ঘৰ ভাড়া লয় বা লেণ্ডলৰ্ড বা অ'নাৰে ঘৰ ভাড়া দিয়ে, তেওঁলোকে অলপ হ'লেও উপকৃত হৈছে বুলি মই আশা ৰাখিছোঁ। আজিলৈ ইমানতে সামৰণি মাৰিলোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। নমস্কাৰ, শুভৰাত্ৰি।